ৱেলকাম টু মাই চেনেল। বন্ধুসকলে আপোনালোকে কেনেকৈ আছে? আশা কৰিছোঁ ভালেই আছে। তো আজি মই এটা ৰেচিপি দেখাই আছোঁ ব্লগত। আজি ব্লগ নেদেওঁ, আজি এটা ৰেচিপি দেখাম। আৰু বাচমতি ৰাইচৰ মই দেখাই আছোঁ ৰেচিপিটো, আপোনালোকে বৰ ভাল পাব আৰু খাবলৈ বৰ মজা লাগে। তো ব্লগচোন দেখাওঁ। তো আমাৰ এটা লাগি আছে পনীৰ। পনীৰটো মই ফ্ৰাই কৰি লৈছোঁ, অকণমান হালধি অকণমান নিমখ দি খানে। আৰু এতিয়া মোৰ লাগিব বিলাহী লাগিব আৰু গ্ৰীণ মটৰ লাগিব। এতে কাঢ়াইত মই দু চামচ ঘি আৰু দু চামচ মই তেল দিছোঁ, ৰিফাইন অইল। তাৰপিছত মই দিছোঁ ইয়াতে জিৰা অকণমান, অকণমান জলকীয়া, শুকনা জলকীয়া গোটাটো। তাৰপিছত মই দিছোঁ পিঁয়াজ দিছোঁ, ৰসুন দিছোঁ অকণমান কাটি খানে। তাৰপিছত মই কাৰী পাতা দিছোঁ, নৰসিংহ পাত। তাৰপিছত মই দিলোঁ বিলাহী, দি খানে মই ফ্ৰাই কৰি লৈছোঁ। অকণমান নিমখ আপুনি দিব পাৰে, ময়ো দিছোঁ পিঁয়াজটো চফ্ট হোৱাৰ কাৰণে, তেনেহ'লে সোনকালে আকৌ ফ্ৰাই হৈ যায়। তো এইটো মোৰ যেতিয়া ভজা ভজা অকণমান হৈ যাব, তাৰপিছত মই বেলেগ বস্তু এড কৰিম। তো চাওক বহুত চফ্ট হৈ গৈছে, বিলাহীটো চফ্ট হৈ গৈছে। অকণমান লাহে লাহে কৰিব, বেছি মানে জলদি কৰিব নালাগে। এতিয়া মই দিছোঁ হালধি পাউডাৰ, জিৰা পাউডাৰ আৰু জলকীয়া পাউডাৰ দিলোঁ। এইটো অকণমান ফ্ৰাই কৰি লওঁ। কেঁচা জলকীয়াও মই কেইটামান দিছোঁ আগতে, আপোনাৰ যিমান জ্বলা লাগে আপুনি ইমানে দিব পাৰে। এতিয়া মই যে মটৰটো আছে, আৰু এইটো ফ্ৰ'জেন মটৰ হয়, যে আইচত যে মটৰটো ৰাখে, এতিয়া আমাৰ মটৰ ছিজন নহয়, সেইকাৰণে মই ফ্ৰ'জেন মটৰটো লৈছোঁ। আৰু এইটো ব্লেঞ্চ কি থাকে আৰু আৰু কৰিব নালাগে বেছি, অকণমান আপুনি পানী দি ধুই ল'ব পাৰে। মই অকণমান ধুই লৈছোঁ, এতিয়া দি দিলোঁ আৰু অকণমান ফ্ৰাই কৰি ল'ম মই এতিয়া। এই ৰাইচটো খোৱা খাবলৈ বিৰাট ভাল লাগে, টিফিনত বা নাইটত, আপুনি বা ক'ত যদি ট্ৰেভেল কৰি আছে লৈ যাব পাৰে। এতিয়া মই দিলোঁ কেটচআপ, দিলোঁ দুই চামুচমান, ভাত খোৱা যে চামুচটো আছে সেইটো মই দুচামুচ দিলোঁ। এতিয়া অকণমান আকৌ ফ্ৰাই কৰাৰ পিছতে এতিয়া মই পনীৰটো দি দিলোঁ। পনীৰটো দি খানে অকণমান আকৌ ফ্ৰাই কৰিম। এতিয়া মই কেইটামান জলকীয়া মই গোটা দি আছোঁ, যাৰ জলকীয়া লাগে তে সি খাব পাৰে, নহ'লে যাৰ নালাগে সি নাখাবও পাৰে। সেইকাৰণে মই গোটাটো দিছোঁ, অকণমানো মই এইটো ভঙা নাই, কিয় জ্বলাটো আৰু জল মানে ঝালটো আৰু নালাগে বেছি। আৰু এটা যে ফ্লেভাৰ হয় সেই ফ্লেভাৰটো বৰ ধুনীয়া লাগে কেঁচা জলকীয়া। এতিয়া মই অকণমান দি দিলোঁ চেনি আৰু অকণমান দি দিলোঁ নেমুৰ ৰস। আপুনি তাজা নেমুৰ ৰসো ল'ব পাৰে, মোৰ তাতে মোৰ আছিল নেমুৰ ৰস কিনা, সেইকাৰণে মই সেইটোৱে দিলোঁ। আৰু এইটো দিছোঁ বিৰিয়ানী মছলা, আপুনি গৰম মছলাও দিব পাৰে বিৰিয়ানী মছলা যদি নাথাকে। আকৌ মই ফ্ৰাই কৰি লওঁ। এতিয়া মই ভাতটো দি দিম। মই বাচমতি প্লেইন ৰাইচ বনাইছোঁ, একো ফ্লেভাৰ দিয়া নাই। প্লেইন যেনেকৈ আপোনালোকে ভাত বনায় সেনেকৈ মই ভাতটো বনাইছোঁ। চাউলটো অকণমান আধা ঘণ্টামান জিকাই ৰাখিছিলোঁ। এইটো ভাতটো অকণমান অকণমান দি খানে মই গোটেইটো মিলাই ল'ম মছলাৰ লগত, আকৌ মই ৰাইচ দি আকৌ মিলাম। তো যিমান আপুনি ৰাইচটো কৰিব লাগে আপুনি সিমানেই ৰাইচটো দিব, ভাতটো দিব। দিয়াৰ পিছত ভাল কৰি মানে এইটো ফ্ৰাই কৰিব লাগে, মিলাই খানে গোটেই মছলাটো ভাতৰ লগত মিলি যাব লাগিব। তো আপোনালোকৰ যদি এইটো ৰেচিপি ভাল লাগে তো মোক লাইক ছাবস্ক্রাইব কৰিব আৰু বেল বাটনটো হিটো কৰিব। আৰু যদি ভাল লাগে তো কমেণ্টছত লিখিব, আৰু যদি কিবা জানিব খোজে তো আপোনালোকে ক'ব পাৰে। তো আজি ৰাখিছোঁ, বাই বাই।